प्रिय दर्शक एरोमा अफ नर्थ ईस्ट किचनत आपनालोकक स्वागतम जनाइछो। मय आजि आपनालोकक पाभो मासर लुभनीय आंजा एखनर रेसिपि एटा देखुआ बोलिछो। आशा करिछो आपनालोके रेसिपिटो भाल पाबो। एतिया आहकछो भिडिओटो सब। पाभो मासर आंजाखन रान्धिबर बाबे मय लैछो पाभो मास, धनिया पात, केचा जलकिया, पियाज, आदा, मिठातेल, निमख, हालधि, जालुक गुड़ी, काली जीरा आरु पानी। प्रथमते मिक्सिर जारटोत केचा जलकिया, आदा, पियाज आरु धनिया पात खिनि दि मिहिके पिसि लब लागिब। आदा, केचा जलकिया, पियाज आरु धनिया पातर मिश्रणटो मिक्सित पिसा होय गैछे। एतिया मिश्रणटो पात्र एटात उलियाय ताते सामान्य पानी जोग करिब लागिब। एतिया केराहीखन जुइ ऊपरति ताते प्रयोजन मते मिठातेल दि तेलखिनि भालदरे गरम हबले दिब लागिब। तेलखिनि गरम हले कालजिरार फुरन दि प्रयोजन मते निमख आरु हालधि दि भालदरे लराय दिब लागिब। एतिया मिक्सित बनाय लुआ मसलार पेस्टटो ढालि भालदरे लराय प्राय 5 मिनिटमान समय भाजिब लागिब। এতিয়া ধুই লোৱা পাভ মাছ কেইটা দিব লাগিব। পাভ মাছ কেইটা নভজাকৈ দিয়া হৈছে। যদি ইচ্ছা কৰে তেনেহলে আপোনালোকে আগতীয়াকৈ ভাজি ল'ব পাৰিব। প্ৰায় 1 মিনিটমান সময়ৰ পিছত মাছ কেইটা সাৱধানেৰে লুটিয়াই দিয়া হৈছে। প্ৰিয় দৰ্শক, আপোনালোকে যদি এতিয়াও মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক সাবস্ক্রাইব কৰা নাই অনুগ্ৰহ কৰি সাবস্ক্রাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ নোটিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব। এতিয়া প্ৰয়োজন মতে গৰম পানী ঢালি আঞ্জাখন ভালদৰে উতলিবলৈ দিব লাগিব। আঞ্জাখন প্ৰায় 10 মিনিটমান সময় উতলোৱা হৈ গৈছে। এতিয়া জালুকৰ গুড়িখিনি দি আকৌ প্ৰায় 5 মিনিটমান সময়ৰ বাবে আঞ্জাখন উতলিবলৈ দিব লাগিব। ধনিয়া পাতৰ লগত ৰন্ধা পাভ মাছৰ সুস্বাদু জালুকী আঞ্জা প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমাই দিব লাগিব। পাভ মাছৰ এই আঞ্জাখন খাবলৈ বৰ সোৱাদ হয়। আপোনালোকেও কেতিয়াবা এনেদৰে ৰান্ধি খাই চাবচোন। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ৰেচিপিটো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। এনেধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।